নমস্কার, মহতুন ভূঞা এন ই টিভির বিশেষ অনুষ্ঠান চর্চালয় সমূহ দর্শকক স্বাগত জানাইছো। চর্চাত আমি মূলত তিনটা বিষয়বস্তুর ওপর আলোচনা করিম। প্রথমতে যে বিষয়বস্তুর ওপর আলোচনা করব ওলাইছো সেটি যথেষ্ট গুরুত্বপূর্ণ বিষয়। সেই বিষয়বস্তুটক লৈ এই পর্যন্ত বিরোধী পক্ষে কোনো ধরনের মাত মতা নাই। দেখা গৈছে রাজ্য সরকার পরিকল্পনার যে ধন আছে সেই ধনের কেবল মাত্র 20% ধনে এই পর্যন্ত ব্যয় করা হয়েছে, বাকি ধন এই পর্যন্ত ব্যয় করা হওয়া নাই। আজি চর্চার প্রথম নম্বর বিষয় যে পরিকল্পনার ধন অব্যবহৃত হয়ে পড়ে থাকবে নাকি, কেউ পড়ে আছে রাজ্য সরকারের ফল, মুখ্যমন্ত্রী তরুণ গগৈর ফল, ঘনে ঘনে কোয়া হয়েছে কেন্দ্র সরকারের বৃহৎ পরিমাণের ধন রাজ্য সরকারে আনিছে, কিন্তু বিগত সময়সত কেবল 20% ধনে ব্যবহৃত হয়েছে, 80% ধন অব্যবহৃত হয়ে পড়ে রয়েছে। মার্চ মাহর আগতে এই ধন ব্যয় করব লাগে, কিন্তু এই পর্যন্ত ডিসেম্বর সম্মুখত আহি গেল, কিন্তু এই পর্যন্ত এই ধন ব্যয় করা হওয়া নাই। প্রকৃততে কি হয়েছে এই বিষয়ে আমি বিতংভাবে আলোচনা করি, কিন্তু তার আগতে আমি চর্চার ফলের প্রস্তুত করা এক বিশেষ প্রতিবেদন দর্শকসকলক দেখাব ওলাইছো। কেন্দ্রের পর সঘনে হাজার হাজার কোটি টাকা উন্নয়নের অনা হয়েছে বলে মুখ্যমন্ত্রী তরুণ গগৈ দাবি করে আহিছে, যদিও সেই ধন অব্যবহৃত হয়ে পড়ে রয়েছে। রাজ্যের বিত্ত বিভাগের খাম খেয়ালির ধন মজুত থাকা সত্ত্বেও উন্নয়নমূলক আঁচনি গ্রহণ করাত ব্যর্থ হয়েছে তরুণ গগৈ নেতৃত্বাধীন সরকার। এন ই টিভির সম্মুখত আহি পড়ছে কতবর চাঞ্চল্যকর তথ্য। হিমাংশু শেখর দাসর নেতৃত্বত বিত্ত বিভাগে গ্রহণ করা নীতির পরিকল্পনা শিতানত জমা থাকা কেবা হাজার কোটি টাকা এটা অপচয় হওয়ার পথত। বিত্ত বিভাগের মুরব্বী হিমাংশু শেখর দাসে পরিকল্পনা আর উন্নয়ন বিভাগের মুরব্বী কুমার সঞ্জয় কৃষ্ণর কতবর নীতি নির্দেশনা উলাই করার ফলত গভীর সংকটের মুখামুখি হবলৈ গৈ আছে অসম সরকার। শুনি হয়তো আচরিত হব, বিত্তীয় বছর শেষ হবর হল যদিও এই পর্যন্ত পরিকল্পনার কেবা হাজার কোটি টাকার ধনের ভিতর মাত্র 20% ধন মুকলাই দিছে বিত্ত বিভাগে। যা 11 জনতে পরিকল্পনা আর উন্নয়ন বিভাগে বিভিন্ন বিভাগ সমূহলে এক পত্র প্রেরণ করেছিল, আর এই পত্র স্পষ্টভাবে উল্লেখ করা হয়েছিল যে উন্নয়নের যে পুঁজি এই পুঁজি সমূহ প্রতিটি বিভাগে যাতে প্রথম 3 মাহত 10%, পরবর্তী 3 মাহত 35%, আর পরবর্তী 3 মাহত 45%, আর অন্তিম 3টা মাহত 10% ব্যয় করার বাবে নির্দেশ দিয়া হয়েছিল। কিন্তু প্রশ্ন হয়, পরিকল্পনা আর উন্নয়ন বিভাগের এই নির্দেশনা কোনো বিভাগে মানি চলিলে? পুনৰ কৈছো, মার্চর পর এই পর্যন্ত পরিকল্পনার কেবল 20% ধন ব্যয় হয়েছে। বিত্ত বিভাগে 12টা মাহক 4টা ভাগত বিভক্ত করে, ইয়ারে 3টা ভাগ ডিসেম্বরত সমাপ্ত হব। কিন্তু ইমান দিন যাওয়া সত্ত্বেও কেবল 20% ধন মুকলাই দিবলৈ সক্ষম হল বিত্ত বিভাগ। ই কি সোঁচায়, এয়া বিত্ত বিভাগের অসামান্যতা নহয়নে? ব্যুরো রিপোর্ট, এনি টিভি। বিগত সময়সাত রাইজে দেখা পাইছে না সম্মুখত সরকারে গ্রহণ করা কিনা উন্নয়নমূলক আঁচনি, দেখা পাইছে না শহরের অলিয়ে গলিয়ে নতুনক পথ নির্মাণের কিনা ব্যবস্থা গ্রহণ করা কিনা আঁচনি, দেখা পাইছে না কোনোবা বিভাগের হাতত লওয়া কোনো উন্নয়নমূলক আঁচনি। সরকারে এই পর্যন্ত রাজকোষত পরিকল্পনার যান ধন আছিল তার কেবল 20% ধন ব্যয় করেছে, এতিয়া লগত আছে 80% ধন। এই 80% ধন সরকারে ব্যয় করব লাগবে কেবল মাত্র 2টা মাহর ভিতর। আচরিত নহব, মার্চ, এপ্রিল, মে, জুন, জুলাই, আগস্ট, সেপ্টেম্বর, অক্টোবর, এটা নভেম্বর পালে এই পর্যন্ত 20% ধন ব্যয় করা হয়েছে, বাকি 80% ধন ব্যয় করব লাগবে আগন্তুক 2টা মাহত। কেবল 2টা মাহত এই ধন কেউ ব্যয় করব লাগবে, এই সংক্রান্ত চর্চার দ্বিতীয় প্রতিবেদন। নির্বাচন কেতিয়া অনুষ্ঠিত হব, মার্চ নে এপ্রিল? এটা কথা স্পষ্ট, এই 2টা মাহর ভিতরতে অনুষ্ঠিত হব আগন্তুক লোকসভার নির্বাচন। লোকসভা নির্বাচন ঘোষণা হওয়ার লগে লগে 45 দিন অথবা 2 মাহর আগতে নির্বাচনী বিধি বলবৎ হব। নির্বাচনী বিধি বলবৎ হওয়ার লগে লগে সরকারে কোনো নতুন উন্নয়নমূলক আঁচনি ঘোষণা করব নোৱাৰিব। অর্থাৎ ডিসেম্বর বা জানুয়ারির ভিতর বিত্ত বিভাগের লগত জমা থাকা উন্নয়নের 80% ধন ব্যয় করব লাগিব, কিন্তু এয়া সম্ভব নে? এয়া এক জটিল প্রশ্ন। হিমাংশু শেখর দাসর নেতৃত্বাধীন বিত্ত বিভাগে যুক্ত সময়ত মার্চর পর নভেম্বর পর্যন্ত 20% অধিক ধন মুকলাই দিব পৰা নাই, সেই বিত্ত বিভাগে নভেম্বর ডিসেম্বরের ভিতর 80% ধন মুকলাই দিব পাৰিব বুলি ভবাটো সপোন নহয়নে? মুখ্যমন্ত্রী তরুণ গগৈ নতুন দিল্লিলৈ গৈ পরিকল্পনা আয়োগের পৰা 12,000 অথবা 14,000 কোটি টাকা অসমলৈ আনি যিমানেই বাহাদুরি নামারক কিয় কার্যত সেই ধন অব্যবহৃত হয়ে পড়ে রয়েছে। অর্থাৎ বিত্ত বিভাগের হাতত কেবা হাজার কোটি ধন থাকা সত্ত্বেও এইবার উন্নয়নমূলক কাম অবিহনেই হাজার হাজার কোটি টাকা পড়ে থাকিব, ইয়ার বাবে দায়ী কেবল বিত্ত বিভাগ। ইয়ার বাবে মুখ্যমন্ত্রী তরুণ গগৈ কাক দোষারোপ করব? হিমাংশু শেখর দাস দুঃখমুক্ত হব নাকি?
গগৈয়ে হিমাংশু শেখৰ দাসক ক্ষমা কৰি দিবনে? ব্যুৰো ৰিপৰ্ট এনিটিভি। বিতৰ্কৰ মাজত সোমাই পৰিছে বিত্ত বিভাগৰ মুৰব্বী হিমাংশু শেখৰ দাস। অসম চৰকাৰ প্ৰায় প্ৰতিজন মন্ত্ৰী এতিয়া হিমাংশু শেখৰ দাসৰ কাম কাজত অসন্তুষ্ট। বিভিন্ন বিভাগৰ পৰা উন্নয়নমূলক আঁচনিৰভাৱে আঁচনি জমা দিয়া হৈছে, কিন্তু বিত্ত বিভাগৰ ফালৰ পৰা সেই আঁচনি অনুমোদন জনোৱা হোৱা নাই। পৰিকল্পনা আৰু উন্নয়ন বিভাগৰ ফালৰ পৰা বাৰে বাৰে বিভিন্ন বিভাগলৈ নিৰ্দেশ দিয়া হৈছে যে তেওঁলোকৰ যি আঁচনি সেই আঁচনি দাখিল কৰিব লাগে। ইতিমধ্যে বিভিন্ন বিভাগে আঁচনি দাখিল কৰিছে যদিও সেই আঁচনিক অনুমোদন জনোৱাৰ পৰিৱৰ্তে বিত্ত বিভাগৰ ফালৰ পৰা ঘনে ঘনে বিভিন্ন প্ৰশ্ন কৰা হৈছে। এই সকলো পৰিস্থিতিৰ মাজত সকলোকে আচৰিত কৰি ৰাজ্যৰ এই জটিল পৰিস্থিতিৰ মাজত দুমাহৰ বাবে ছুটি লৈ ৰাজ্যৰ পৰা আঁতৰি গৈছে বিত্ত বিভাগৰ দায়িত্বত থকা হিমাংশু শেখৰ দাস। স্বাভাৱিকতে ইয়াক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হিমাংশু শেখৰ দাসে ভালদৰে জানে বিপদৰ সন্মুখীন হ'ব তেওঁ। পৰিকল্পনাৰ হাজাৰ হাজাৰ কোটি ধন অব্যৱহৃত ৰূপত পেলাই থোৱাৰ পিছত যিকোনো মুহূৰ্তত অনুষ্ঠিত হ'বলগীয়া বৈঠকত সমালোচনাৰ সন্মুখীন হ'ব তেওঁ। সেয়েহে বিত্ত বিভাগৰ এই জটিল মুহূৰ্তত সকলোকে আচৰিত কৰি দুমাহৰ ছুটি লৈ অসমৰ পৰা আঁতৰি গ'ল হিমাংশু শেখৰ দাস। অৰ্থাৎ ডিচেম্বৰৰ শেষত ৰাজ্যলৈ উভতি আহিব হিমাংশু শেখৰ দাস। হিমাংশু শেখৰ দাসে এই মুহূৰ্তত অসম এৰিলে কিয়? ধন মোকলাই দিব নোৱাৰি মুখ্যমন্ত্ৰীৰ ৰোষৰ বলি হোৱাৰ ভয়ত হিমাংশু দাসৰ পলায়ন নেকি? এইখিনিতে বিত্ত বিভাগৰ বিৰুদ্ধে আন এক গুৰুতৰ অভিযোগ আহিছে। অভিযোগ মতে বিভিন্ন বিভাগে বিত্ত বিভাগলৈ প্ৰেৰণ কৰা আঁচনি সংক্ৰান্তত ঘনে ঘনে প্ৰশ্ন সুধি পঠিওৱা হয় বিত্ত বিভাগৰ ফালৰ পৰা, ফলত আঁচনিসমূহে অনুমোদন নাপায়। এনেকৈ হাজাৰ হাজাৰ কোটি টকা পৰি ৰৈছে বিত্ত বিভাগত। ব্যুৰো ৰিপৰ্ট, এনিটিভি। তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰখনৰ পূৰ্বৰ যি আঁচনি আছিল সেই আঁচনিসমূহ বৰ্তমানো চলি আছে, কিন্তু এই চৰকাৰে নতুন কোনো আঁচনি সন্মুখত ল'ব পৰা নাই। আৰু প্ৰশ্ন হয় যে আগন্তুক দিনবোৰত ৰাজ্য চৰকাৰে হাতত কোটি কোটি টকা, হাজাৰ হাজাৰ কোটি টকা জমা থকা স্বত্তেও কোনো ধৰণৰ নতুন আঁচনি নল'ব নেকি? বিত্ত বিভাগৰ একাংশ বিষয়াৰ বাবে তৰুণ গগৈ চৰকাৰখনে উন্নয়নমূলক কাম কাজ কৰিব পৰা স্বত্তেও কৰিব পৰা নাই নেকি? এই প্ৰসংগত এই পৰ্যন্ত কিন্তু বিৰোধী পক্ষৰ ফালৰ পৰা কোনো ধৰণৰ মাত মতা হোৱা নাই। আমি এই সংক্ৰান্তত কথা পাতিবলৈ আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছোঁ সদৌ অসম কৰ্মচাৰী পৰিষদৰ সচিব প্ৰধান বাসৱ কলিতা, আৰু আমাৰ লগত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক মুন গোস্বামী। মই প্ৰথমে বাসৱ কলিতাৰ ওচৰত যাব বিচাৰিম। কলিতাদেৱ, আপুনি কি ভাবে যে উন্নয়নৰ ধন, হাজাৰ হাজাৰ ধন এতিয়াও ৰাজকোষত জমা আছে, এই ধনবোৰ মোকলাই দিয়া হোৱা নাই, সন্মুখত লোকসভাৰ নিৰ্বাচন আছে, গতিকে নিৰ্বাচনী অধিসূচনা জাৰি হোৱাৰ লগে লগে নিৰ্বাচনী বিধি ভংগ হ'ব, এনে অৱস্থাত উন্নয়নমূলক কাম কাজ স্থবিৰ হৈ পৰিব নেকি? বাসৱ কলিতা, আচলতে ৰাজ্য চৰকাৰে প্ৰতিটো বছৰত গোটেই বছৰটোত কেনেদৰে ধনবিলাক খৰচ কৰাব এটা নিৰ্দিষ্ট শিতানসমূহ ঘোষণা কৰি দিয়ে বাজেটৰ জৰিয়তে, আৰু এই বাজেটত নিৰ্দিষ্ট কৰি দিয়া ধনসমূহ ৰাজ্য চৰকাৰে সমুচিতভাৱে মুকলি কৰি দিব লাগে। এতিয়া প্ৰশ্নটো হৈছে, আজি যদিও কোৱা হৈছে যে টকাখিনি 20% বা কিমান শতাংশ খৰচ কৰিছে সেইটো ডাঙৰ কথা নহয়, আজিৰ তাৰিখত আচলতে যিটো আমাৰ বিত্ত বিভাগৰ যিটো ব্যৱস্থা, অৰ্থাৎ প্ৰতিটো বিভাগক যিবিলাক আঁচনি দিয়া হৈছে এই আঁচনিসমূহ তেওঁলোকে খৰতকীয়াভাৱে ৰূপায়ণ কৰি যেতিয়া তেওঁলোকে কামখিনি সম্পন্ন কৰিব, সম্পন্ন কৰাৰ পিছতে বিত্ত বিভাগে ধন মুকলি কৰি দিয়ে। গতিকে এই বিভাগসমূহৰ যথেষ্ট দায়িত্ব আছে, বিভাগসমূহে যদি সঠিকভাৱে যদি সঠিক সময়ত তেওঁলোকে যদি এই আঁচনিসমূহ ৰূপায়ণ কৰি কাৰ্যত তেওঁলোকে কাম সম্পন্ন কৰি যদি বিত্ত বিভাগলৈ প্ৰেৰণ নকৰে তেতিয়াহ'লে বহু সময়ত এই ধন খৰচ কৰিব নোৱাৰে। গতিকে আমাৰ ইতিমধ্যে দেখা গৈছে যে 8 মাহ গুচি গ'ল এই বিত্তীয় বৰ্ষত, এই 8টা বিত্তীয় বৰ্ষত হয়তো খুব সম্ভৱ, যদিও আজি 20% বুলি কোৱা হৈছে, যে আগন্তুক দিনত যিবিলাক কাম কৰাৰ কাৰণে ইতিমধ্যে বিভাগে দায়িত্ব লৈছে, নিশ্চয় এই বিভাগে কাম সম্পন্ন কৰি আগন্তুক দিনত এই গোটেই টকাটো তেওঁলোকে কিছু খৰচ কৰাৰ কাৰণে আগবাঢ়ি যাব পাৰিব। হয় হয়, কিন্তু আপুনি কৈছে যে যিয়ে উন্নয়নমূলক আঁচনি বিভাগসমূহে যদি দিছে তেনেহ'লে সেই আঁচনিসমূহ বিত্ত বিভাগে অনুমোদন জনাব, কিন্তু দেখা গৈছে যে এনেধৰণৰ অভিযোগ আহিছে বিভিন্ন বিভাগৰ ফালৰ পৰা বিভিন্ন আঁচনি বিত্ত বিভাগক দিয়া হৈছে আৰু সেই আঁচনিসমূহ বাৰে বাৰে কুঁৱৰী কৰা হৈছে, প্ৰশ্ন কৰা হৈছে, আৰু সেই বিভাগ আঁচনিসমূহ যিধৰণে ততাতৈয়াকৈ মোকলাই দিব লাগিছিল সেই আঁচনি ধন মোকলাই নিদিয়াৰ অভিযোগ উঠিছে। আপুনি এই সংক্ৰান্তত আপোনাৰ তাত কিবা তথ্য আছে নেকি? আচলতে বিগত সময়ত আমি বিত্ত বিভাগৰ লগত জড়িত থকা কিছু কিছু কামত জড়িত হৈ আছোঁ, যিহেতু মই অসম হোষ্টেলত কাম কৰোঁ,
গতিকে এই সময়ত যিটো আঁচনি দাখিল কৰা হয় এই আঁচনি দাখিল কৰাৰ লগে লগে ইয়াত জিলা পৰ্যায়ৰ পৰা জড়িত হৈ আছে জিলা পৰ্যায়ৰ পৰা আমাৰ সঞ্চালকালয় আছে সঞ্চালকৰ পিছত আকৌ আমাৰ এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট আছে গতিকে এই ডিপাৰ্টমেণ্টসমূহে সঠিক সময়ত সঠিকভাৱে যদি আঁচনিবোৰ ঠিকমতে দিয়া নহয় তেতিয়াহ'লে সেই সময়ত বিত্ত বিভাগে যথেষ্ট তেওঁলোকে কুঁৱৰি কৰি ঘূৰাই পঠায় গতিকে আচলতে আমি আঁচনিসমূহ সঠিকভাৱে উপস্থাপন কৰাৰ ব্যৱস্থা কৰিব লাগে আৰু তেতিয়া খুব সম্ভৱ বিত্ত বিভাগে ধন মুকলি কৰি দিয়াত সুবিধা থাকে হয় মই মুন গোস্বামীৰ ওচৰত যাব বিচাৰিছোঁ মুন গোস্বামী আপুনি এখন কিছু সময়ৰ পূৰ্বে আপুনি এখন পৰিকল্পনা উন্নয়ন বিভাগৰ এখন নথিপত্ৰ আমাৰ ওচৰত দেখুৱাইছিল সেই নথিপত্ৰত মূলতঃ কি আছিল কোনবোৰ বিষয় কোৱা হৈছিল আৰু কি নিৰ্দেশনা দিয়া আছিল হয় অতনু এই মুহূৰ্তত মোৰ হাতত এখন পত্ৰ আছে মই এই পত্ৰখন এইখন পত্ৰ পৰিকল্পনা আৰু উন্নয়ন বিভাগৰ তৰফৰ পৰা যোৱা 11 জুন তাৰিখে চলিত বৰ্ষৰ যোৱা 11 জুন তাৰিখে বিভাগীয় মন্ত্ৰী টংক বাহাদুৰে ইয়াত স্বাক্ষৰ কৰিছিল আৰু এই পত্ৰখন আমাৰ হাতত ইতিমধ্যে পৰিছে এই পত্ৰখনত এটা কথা স্পষ্টভাৱে উল্লেখ কৰা আছে যে ইয়াত যিসমূহ আঁচনিৰ ধন উন্নয়নমূলক আঁচনিৰ ধন এই আঁচনিৰ ধনসমূহ কিদৰে খৰচ কৰিব বিভিন্ন বিভাগসমূহে এই সন্দৰ্ভত এক স্পষ্ট নিৰ্দেশ দিয়া আছিল 4টা পৰ্যায়ত ধাৰ্য কৰি দিছিল এই যি উন্নয়নমূলক আঁচনিৰ ধন কেইদৰে খৰচ কৰিব ইয়াত এটা কথা স্পষ্টভাৱে উল্লেখ কৰা আছিল যে প্ৰথম কোৱাৰ্টাৰ প্ৰথম কিস্তিত 3 মাহ এপ্ৰিল মাহৰ পৰা জুন মাহলৈ এই সময়ছোৱাত 10% ধন যাতে ব্যয় হোৱাটো নিশ্চিত কৰা হয় আৰু ইয়াৰ লগতে দ্বিতীয় পৰ্যায়ত পুনৰ 3 মাহ জুলাইৰ পৰা ছেপ্টেম্বৰ মাহলৈকে এই সময়ছোৱাৰ ভিতৰত 35% ধন যাতে ব্যয় কৰাৰ ব্যৱস্থা কৰা হয় আৰু লগতে তৃতীয় পৰ্যায়ত অক্টোবৰ মাহৰ পৰা ডিচেম্বৰ মাহলৈ 45% ধন ব্যয় কৰাৰ যাতে ব্যৱস্থা গ্ৰহণ কৰা হয় আৰু লগতে চতুৰ্থ ভাগত যে জানুৱাৰীৰ পৰা মাৰ্চলৈ পুনৰ 10% ধন ব্যয় কৰাৰ এটা নিৰ্দিষ্ট কৰি দিবলৈ পৰিকল্পনা আৰু উন্নয়ন বিভাগে বিভিন্ন বিভাগসমূহক নিৰ্দেশ দিছিল যোৱা 11 জুনতে এই নিৰ্দেশ দিয়া হৈছিল বিভিন্ন বিভাগসমূহলৈ কিন্তু যি দেখা গৈছে যে এই যি নিৰ্দেশ এই নিৰ্দেশ কিন্তু কোনো ধৰণৰ ফলো কৰা হোৱা নাই ইতিমধ্যে আমি যি আমাৰ হাতত যি তথ্য আহি পৰিছে বা আমি যি আমাৰ হাতত যি খবৰ আছে যে 20% ধনে ইতিমধ্যে বিভিন্ন বিভাগসমূহে ব্যয় কৰিবলৈ সক্ষম হৈছে কিন্তু এই নিৰ্দেশ পত্ৰ এইখন যিখন পত্ৰ এইখন পত্ৰ কিন্তু ফলো কৰা নহ'ল কোনো এটা বিভাগে এই পত্ৰখনক কিন্তু গুৰুত্ব নিদিলে যাৰ ফলত উন্নয়নৰ ধন আজিও জমা হৈ ৰৈ আছে হয় মুন গোস্বামী আপুনি কৈছে যে এইটো পৰিকল্পনাৰ উন্নয়ন বিভাগৰ ফালৰ পৰা এই পত্ৰখন দিয়া হৈছিল মই জানিব বিচাৰিম যে এনেধৰণৰ অভিযোগ আমাৰ ওচৰত আহিছে যে পৰিকল্পনাৰ উন্নয়ন বিভাগৰ এই পত্ৰৰ ভিত্তিত বিভিন্ন বিভাগে মই সকলো বিভাগৰ কথা নকওঁ বিভিন্ন বিভাগে বিভিন্ন প্ৰস্তাৱ বিত্ত বিভাগৰ ওচৰত দাখিল কৰিছিল পৰিকল্পনাৰ ধনৰ বাবে কিন্তু সেই ধন আবণ্টন দিয়া হোৱা নাই সেই ধন ক্ষেত্ৰত বাধা আৰোপ কৰি থকা আছে এই বিষয়ে আপোনাৰ কিবা তথ্য আছে নেকি হয় নিশ্চিতকৈ আৰু ইতিমধ্যে এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ এই সন্দৰ্ভত মুখ্যমন্ত্ৰী তৰুণ গগৈকো কেইবাগৰাকীও মন্ত্ৰীয়ে বিভিন্ন সময়ত স্পষ্টভাৱে অৱগত কৰি আহিছে মুখ্যমন্ত্ৰী তৰুণ গগৈ এই সন্দৰ্ভত জ্ঞাত মন্ত্ৰীসকলৰ অৱগত তেওঁলোকে আঁচনি দিয়ে বিভিন্ন বিভাগৰ আঁচনি দিয়ে কিন্তু বিত্ত বিভাগৰ যিসকল বিষয় আছে তেওঁলোকে এই আঁচনিসমূহত যিধৰণে অনুমোদন দিব লাগে বিভিন্ন ধৰণৰ যি মেৰপেচ লগাই তেওঁলোকে বিভাগীয় বিভিন্ন ধৰণৰ কথা আনি পেলাই তেওঁলোকে অনুমোদন দিব নোখোজে আৰু ফলত বিভিন্ন মন্ত্ৰীসকলে আনকি যিহেতু বিত্ত বিভাগৰ দায়িত্বত মুখ্যমন্ত্ৰী তৰুণ গগৈ আছে তেওঁকো অৱগত কৰিছে আমাৰ হাতত যি খবৰ আছে কেইবাগৰাকীও মন্ত্ৰী মুখ্যমন্ত্ৰী তৰুণ গগৈক অৱগত কৰিছে আৰু দেখা গৈছে যে এনেধৰণৰ যিসমূহ বিভাগসমূহে কিছু আঁচনি দিলেও এই আঁচনিসমূহৰ অনুমোদনৰ ক্ষেত্ৰত বা বিত্ত বিভাগে যিধৰণে দিব লাগে আনকি এটা কথা নিশ্চিতভাৱে যে আমি জলসম্পদ বিভাগৰ এটা কথা উল্লেখ কৰিব বিচাৰোঁ যে জলসম্পদ বিভাগৰ যি বিভাগীয় মন্ত্ৰী ৰাজীৱ লোচন বেগৈ তেওঁ সংবাদ মাধ্যমৰ আগতেও আজিৰ পৰা কেইমাহমান আগতে মুকলিভাৱে উল্লেখ কৰিছিল যে তেওঁলোকৰ কাম কিয় পিছুৱাই যায় বা বাৰিষাৰ সময়ত তেওঁলোকে কাম কিয় কৰে এনেকুৱা ধৰণৰ কথা হওঁতে তেওঁ সংবাদ মাধ্যমৰ আগতে অৱগত কৰিছিল যে বিত্ত বিভাগে যিধৰণে টকা আবণ্টন দিয়া হয় কিন্তু পুঁজি মুকলি কৰি দিয়াত যি সময় বা নিৰ্ধাৰিত তেওঁলোকৰ বিভিন্ন পৰ্যায়ত গৈ এই বাৰিষাৰ সময়তহে তেওঁলোকে টকা পায় যাৰ বাবে বাৰিষাৰ সময়তে তেওঁলোকে কাম কৰিব লগা হয় এনেকুৱা ধৰণৰ অভিযোগ আছে মই যাম বাছব কলিতা এইটো মুন গোস্বামী ডাঙৰ প্ৰশ্ন এটা কৈছে যিটো ৰাজীৱ লেচন পেগুৱে অভিযোগ কৰিছে দেখা গৈছে যে বানপানীৰ সময়ত মথাউৰি কাম নিৰ্মাণ কৰা হয় কোৱা হয় যে টকা আবণ্টন হৈছে তেতিয়া টকা আবণ্টন দিছে তেতিয়া অৰ্থাৎ সঠিক সময়ত যদি টকা আবণ্টন দিয়াহেঁতেন বিত্ত বিভাগৰ ফালৰ পৰা কাম কাজ সুচাৰুভাৱে চলিলেহেঁতেন এই কথাৰ সৈতে আপুনি কিমান একমত যে নিৰ্দিষ্ট সময়ত যেতিয়া টকা দিব লাগে যিটো কথা পৰিকল্পনা উন্নয়ন বিভাগৰ ফালৰ পৰা পত্ৰখনত স্পষ্টভাৱে কোৱা হৈছিল সেই কথা মানি চলা নহয় এই ক্ষেত্ৰত আপুনি কি কয় আচলতে বিভিন্ন বিভাগক বিত্ত বিভাগে বাজেটৰ জৰিয়তে টকাসমূহ খৰচ কৰাৰ কাৰণে বিভিন্ন শিতানত খৰচ কৰাৰ কাৰণে এপ্ৰিল মাহতে নিৰ্দেশনা দিয়া হয়